আপোনালোকে বাৰু ঘৰতে পাস্তা বনাই পাইছেনে? আৰু আজি মই একেবাৰে কম বস্তুৰে পাস্তা বনাব লৈছোঁ। এয়া অকণমান আটা লৈছোঁ আৰু অকণমান মই নিমখ লৈছোঁ। একেবাৰে সাধাৰণভাৱে মই বনাম এইখিনি। আৰু এইখিনি আটাখিনি মই ধুনীয়াকৈ মাৰি ল'ম। আৰু এতিয়া মোৰ আটাখিনি মাৰা হৈ গ'ল। এনেদৰে মই দুটা লাড্ডু বনাই লৈছোঁ। আৰু খুব ধুনীয়াকৈ মই পাতলকৈ একেবাৰে ৰুটিৰ আকাৰত বেলি ল'ম। আৰু এয়া মোৰ বেলাও হৈ গ'ল। এতিয়া মই মাজেৰে এনেদৰে কাটি ল'ম। কিনি অনা পাস্তা খোৱাতকৈ এনেদৰে কেতিয়াবা যদি ঘৰতে বনাই খাব পাৰে, খায়ো ভাল লাগে আৰু স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী হয়। আৰু এনেদৰে মই সৰু সৰুকৈ কাটি লৈছোঁ। কাটি লৈ এটা শ্বেপ দি ল'ম। এয়া মোৰ এটা হৈ গ'ল। এতিয়া মই ইয়াৰ পিছৰটো এনেদৰে শ্বেপ দিছোঁ আৰু অকণমান মই পানী মচি দিছোঁ যাতে এইখিনি আঠা লাগি ধৰে। আৰু বস্তুও বেছি নালাগে, ঘৰত থকা সামগ্ৰীখিনিৰে খুব সাধাৰণভাৱে বনাব পাৰি আৰু খায়ো সোৱাদ লাগে। এনেদৰে ডিজাইনকেইটা দি জানেনে খুব ভাল লাগিছে। এটা বনোৱাৰ পিছত বনাই থাকিবলৈ মন গৈ আছে। আৰু মোৰ এইখিনি বনোৱা হৈয়ে গ'ল। কেইটামান মই এনেকৈও বনাইছিলোঁ। এই ঠিক দীঘল আকৃতিটোৰে মই এনেদৰে জাপ এটা দি লৈছোঁ আৰু সেনেকুৱা হৈ গৈছে। আৰু এইফালে মই কেৰাহী এটাত পানী উতলিবলৈ দিছিলোঁ। পানীখিনি ধুনীয়াকৈ উতল অহাৰ লগে লগে মই পাস্তাকেইটা এটা এটাকৈ দি আছোঁ যাতে এইটোৰ গাত সেইটো লাগি নধৰে। একেলগে ঢালি দিলে লাগি যাব পাৰেতো, সেইকাৰণে মই এটা এটাকৈ দি আছোঁ। আৰু অকণমান উতল অহাৰ পিছতে জানেনে খুব ধুনীয়াকৈ ফুলি আহে, দেখিবলৈ ভাল লাগে। যেতিয়া ধুনীয়াকৈ সিজি যাব নহয় তেতিয়া খুব ধুনীয়াকৈ ফুলিব। এয়া দেখিছে নহয়। আৰু এইখিনি মোৰ হৈয়ে গৈছে, ধুনীয়াকৈ সিজিছেও আৰু খুব ধুনীয়াকৈ ফুলি ফুলি আহিছে। এতিয়া এইখিনি মই নমাই ল'লোঁ। পানীখিনি নোহোৱাকৈ অলপ অলপকৈ মই নমাই লৈছোঁ।
আৰু ইয়াৰ কাৰণে মই এইখিনি মছলা লৈছোঁ। অকণমান পিঁয়াজ কাটি লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ, কণী এটা লৈছোঁ, দুফুটা নহৰু আৰু এইখিনি মেগী মছলা, অকণমান জলকীয়াৰ গুড়ি আৰু অকণমান জিৰাৰ গুড়ি। আৰু এইফালে মই কেৰাহী এটা পাতি দিছোঁ। কেৰাহীটো গৰম হোৱাত অকণমান মই মিঠাতেল দি দিছোঁ। মিঠাতেল, ৰিফাইন যিকোনো তেলতে বনাব পাৰি। আৰু এতিয়া মই পিঁয়াজখিনি দিলোঁ, নহৰু দুটা দি দিলোঁ, নহৰু 2 ফুটা, আৰু কেঁচা জলকীয়াকেইটা দি ধুনীয়াকৈ মই এতিয়া ৰঙা নোহোৱালৈকে ভাজি থাকিম। আৰু যেতিয়া ল'ৰা দুটাই কিবা খাব বিচাৰে, আজি মেগী খাব বিচাৰিছিল আৰু মেগী নাছিল ঘৰত, সেইকাৰণে মই এইটো বুদ্ধিয়ে কৰিলোঁ। আৰু তেতিয়া তৎক্ষণাৎ কিবা এটা বনাই দিবলৈ ইচ্ছা যায়, আৰু যেতিয়া যি মনত খেলে সেনেদৰে বনাই দিয়া যায় আৰু পিঁয়াজখিনি ৰঙা হ'ল। এতিয়া মই ইয়াত কণীটো ঢালি দিলোঁ। আৰু ধুনীয়াকৈ মই মিহলি হ'বলৈ দিলোঁ। ইয়াত এতিয়া মই নিমখ দিলোঁ সোৱাদ মতে। আৰু এইখিনি মই জিৰাৰ গুড়াখিনি, জলকীয়াৰ গুড়াখিনি ঢালি দিলোঁ ধুনীয়াকৈ, আৰু এইখিনি মেগী মছলাখিনি, আৰু ধুনীয়াকৈ লাৰি দিছোঁ যাতে গোটেইখিনি মিহলি হৈ যায়। আৰু এতিয়া ইয়াত মই অকণমান বিলাহীৰ চচ দি দিছোঁ। আচল সোৱাদটো এতিয়াহে উঠিব, চচখিনি যিহেতুকে দি দিছোঁ। আৰু এতিয়া এয়া পাস্তা কেইটা মই ঢালি দিলোঁ। আৰু খুব ধুনীয়াকৈ লাৰি দিম। ইয়াত পাস্তাখিনি আগতীয়াকৈ যিহেতুকে ধুনীয়াকৈ সিজি আছে, গতিকে ইয়াত আৰু বেছি সময় ৰাখিব নালাগে। গোটেইখিনি বস্তু যাতে মিহলি হৈ যায় সেনেদৰে মই লাৰি আছোঁ, আৰু হৈয়ে গ'ল মোৰ এইখিনি। এয়া মই প্লেট এখনত নমাই লৈছোঁ, আৰু দেখিবলৈ কিন্তু খুব ধুনীয়া হৈছে। খাবলৈ বা কেনেকুৱা হৈছে খাই চালে গম পাম। আৰু ইয়াত এতিয়া মই চচ অকণমান দি দিছোঁ, আৰু কালাৰটো কিন্তু খুব ধুনীয়া হৈছে, নহয়নে বাৰু? আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যিবিলাকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।